গুড মর্নিং গাইজ, এটা বাজিছে 12:26 আৰু এইবিলাক চাওঁ আপোনালোকে চাব পাৰে। এইবোৰ মানে বিক্ৰীৰ বাবে ফৰ চেল গোটেই লাইন পাতি থৈছে। কি গাড়ী লাগে আপোনালোকক? আৰু এতিয়া মই আছোঁ বৰগুৰি বাইপাছ ওচৰত। এতিয়া যাম, আমি বহুত দূৰ যাম। এতিয়া আপোনালোকে চাই থাকিব লাষ্টলৈকে মানে ক'ত যাওঁ কি কৰোঁ। আৰু এতিয়া হৈছে এইখন হৈছে তিনিচুকীয়া। গুড মর্নিং ফ্রম তিনিচুকীয়ার পৰা। আৰু এতিয়া জাষ্ট জাষ্ট ঘুমাই উঠিলো। এতে থাকিছিল, এইটো এতে ইফালে থাকিছিল ভিনিৰিও, আৰু মই থাকিছিলোঁ ইয়াতে। আৰু দেখাইছোঁ ৰবা এক মিনিট, ইফালে চোৱা বৰষুণ দি আছে, অলপ অলপ বৰষুণ দি আছে। মানে আজি আমাৰ মানে এটা প্লেন আছে, এইটো হয়নে নহয় নাজানো। অকণমান এটা ঠাইত ফুৰিব যাম, আপোনালোককো দেখুৱাম কেনেকুৱা। আৰু আজি হৈছে কাৰ্গিল বিজয় দিৱস। মোৰ ফালৰ পৰা সকলোকে মানে যিসকল বীৰ আছিল তেওঁলোকক মোৰ ফালৰ পৰা চেলুট। মানে ইফালে উঠি কি মাৰি মানে চাহ ৰেডি কৰি থৈছে বাইদেউৱে, তো খাম এতিয়া। আৰু এইটো হৈছে সিহঁতৰ ৰুম। মই এতিয়া বাইদেউক লাহেকৈ দেখাই আছোঁ, তো তলত কিবা কিবি কাম কৰি আছে। অকণমান অহাৰ পিছত দেখাই আছোঁ মই ৰবা। আৰু ফাইনেলি এতিয়া চাহ তাহ খোৱা হৈ গ'ল, মই বাইদেউক দেখাইছোঁ ৰবা, ওপৰত আহি গ'ল, তো এইফালে বহি আছে। যাৰ তাত আহিছে মানে বাইদেউজন, সেইজন হৈছে বাইদেউ। তো 3 বছৰমান হ'ল না বিয়া হোৱা, 3 বছৰমান হ'ল। আৰু ইহঁতৰ তাতে আহিছোঁ, ইফালে হ'ল মেইন ৰোডটো, সিফালে মেইন ৰোডটো এনেকুৱা আছে। আমি এতিয়া যাই আছোঁ, তো কেনেকৈ যাওঁ সেইটো এতিয়ালৈকে ফিক্স হোৱা নাই। আৰু গাড়ী এখন আছে মানে গাড়ীখন বেয়া হৈ আছে অকণমান, তো তাতে যোৱা নহ'ব চাগে। আৰু এই ভিনিডিঅ' মানে কিবা এটা ব্যৱস্থা কৰিব, এতিয়া কাৰ লগত যোৱা হয় সেইটো ব্যৱস্থা কৰিব। তো মানে বাইদেউক কোনোমতে উঠাইছোঁ, মানে লাজ কৰে উঠাব দিয়া নাছিল মোক, তথাপিও জোৰ কৰি পেলাই মানে আপোনালোকক দেখাম বুলি পেলাই দেখাইছোঁ। অকণমানৰ কাৰণে হ'লেও দেখালোঁ আপোনালোকক। তো ইহঁতৰ ঘৰতে আছোঁ, আৰু এতিয়া যাম এইফালে ঢলাব দিয়া ছাইডত। আপোনালোকে কেনেকুৱা লাগে কমেণ্টবোৰতো কৰি আছে, আপোনালোকে ভাল লাগিছে নিশ্চয়, আৰু আগলৈ কৰি যাব বুলি আশা কৰিলোঁ। অ' মাই গড, ইখন গাড়ীত যাম আমি, অ' মাই গড। আৰু এটা কথা, এতিয়া উঠি যদি ল'লোঁ, এইজন হৈছে ভিনিদেউ, আৰু এইজন হৈছে এজন ভিনিদেউ, সিজনো ভিনিদেউ হ'ব, ভিনিদেউ হ'ব এতিয়া আপোনাক, তাক কেতিয়া হ'ব। আৰু ইফালে যাম আমি এতিয়া ধুনীয়া ভিউৰ সৈতে, ক'ত লৈ যায় এতিয়া মইতো ইমান চিনি নাপাওঁ। কোনফালে যাম আমি এতিয়া? শদিয়া, আটাইতকৈ অসমৰ আটাইতকৈ বৃহৎ দলং, দীঘল দলং আপোনালোকক দেখুৱাইছোঁ এতিয়া। আচলতে এইখন হৈছে গাড়ী 407 ন, 407। ইয়াতে এচিৰ কণ্ডিশ্যন আছে চোৱা, আজিকালি মানে লেটেষ্ট সকলোবিলাক, কি মজা বিয়ে হৈছে না। ওপৰত চোৱা, ওপৰত ওপৰত এইটো পানী চাব পাৰে আপোনালোকে, মুক্তি। এইটো বোলে তিনিচুকীয়াৰ মষ্টকে আছিল পপুলাৰ পানী, মুক্তি। এইফালে মানে গোটেই চাহৰ বাগিচা আছিল, আৰু লগতে এইফালে যাই আছোঁ আমি এতিয়া। এটা বস্তু দেখাইছোঁ আপোনালোকক, সৌটো যে দেখি আছা টাৱাৰৰ দৰে, সেইটো হৈছে তেলৰ খুনি হয়, এইটো মানে তাৰ পৰা তেল উৎপন্ন কৰে বোলে। এইটো চলা হৈছে 67, তাৰপিছত ৰাং ডুমডুমা, এইফালে শদিয়া 75 কিলোমিটাৰ আছে, আৰু শদিয়া ডিগৈ 23 চাব পাৰে আপোনালোকে। আৰু চিধা ৰাস্তা আমি মানে এতিয়া য'ত যাই আছোঁ মানে তিনিচুকীয়াৰ পৰা ঢলাশদিয়া লগোৱা এখন ব্ৰিজ। আৰু একচুৱেলি মানে শদিয়াখন মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ আণ্ডাৰতে পৰে, আৰু ইফালে অসমখন শেষ, শদিয়াৰ পৰা আৰু অসম নাই। আৰু আমাৰ ফালে হৈছে এইফালে কোকৰাঝাৰৰ পৰা অসম নাই, তেনেকুৱা ধৰণৰ। এতিয়া যাইছোঁ ধুনীয়া ব্ৰিজৰ ওপৰেৰে শদিয়া, গোটেই মানে আৰু ভাৰতবৰ্ষৰ নাম্বাৰ 1 ব্ৰিজ হিচাপে দীঘল ব্ৰিজ, 9.5 কিলোমিটাৰ ঢলা শদিয়া, এতিয়া দেখাইছোঁ আপোনালোকক। ইয়াতে মানে এটাই ভাল লাগে, এইটো এইখন হৈছে মানে হাই ৰোড, আৰু ইফালে লগতে আছে ট্ৰেইন ৰোড। তো যেতিয়া মানে আমি ইফালৰ পৰা যাই ইফালৰ পৰা ট্ৰেইন আহে, তো তেতিয়া আৰু মজা লাগে মানে। ইয়াতে যিমানখিনি আহিলোঁ এতিয়া 15-20 কিলোমিটাৰ আহি গ'লোঁ, চাইডে চাইডে মানে মানুহৰ ঘৰ আছে, আৰু এইফালে ট্ৰেইন লাইন, আৰু এইফালে হাইৱে এইটো। তো এইটোৱে হৈছে ঢলাশদিয়া। ওলাম আমি ইয়াৰ পৰা, এতিয়া 25-22 কিলোমিটাৰমান আছে চাগে।
ইটু লাইনের মানে আরো এটা রহস্য আছে যে দিনত মানে এবার কই এখনে ট্রেন আহে আর এবারে ঘুরি যায় মানে ইফেলর পড়া তো ইটু হইছে ইফেলর পড়া হুরু হুরু স্টেশন বুড় আছে ভাঙা সিং আগর দিনর মতিয়া মানে ইংরেজ সকলে ইবুর লাইন বনাইছিল তো ইটু লোকর সুবিধার কারণে তৃতীয়ারে দিনর মানে ইবুর লাইন ইটু ইটাল লৈকে হইছে মানে ফাইনালি আমি ইটা পালো হে ডুমডুমা ডুমডুমা ডুমডুম ইফেলে ইমান পানি হইছে অলমান বরখন অকমান বরখন দিছে আর এফেলে নাচলি বজরিছে এফেলে গোটেই বানপানী হয়েছে আমার এফেলে কেনেকুৱা অবস্থা আপনাদের কমেন্ট চমেন্ট করব মইতো গমে পোৱা নাই কিমান বরখন দিছে নাকি এফেলে কিন্তু হাই ফাই রোড ওলাইছে যোৱাকালে বরখন দিছিল আর যাই আছো যাই আছো যাই আছো কিমান মান কিলোমিটার মান কিমান কিলোমিটার আছে আরো 35 বাপরে তাহলে কি রিজর্ট বানাইছে রিজর্ট দুনিয়া পিছফালে আছে দেখায় নাই জগন কেতিয়া দেখাইছো এইটো আগৰ দিনৰ মানে আগৰ দিনৰ কিবা বোৰ এই গেটবোৰ কেনেকুৱা আছিল হলা হদিয়া ইয়াৰ দুই কিলোমিটাৰ পামগাৰ ভূপেন হাজৰিকা 1 2 3 go আমি যাই আছো ইন্ডিয়ার 1 নম্বর ব্রিজের উপরে মানে তিনিসুকিয়া আর এই কলাহুটিয়ার মাজর আছে 9.5 কিলোমিটার আর এই যে ডিগ্রাইসের পুরো মাজর আছে আমি এতিয়া এইফালৰ পৰা যাইছো কিন্তু ব্ৰিজটো ইফালে যাব লাগিব এনেকুৱা 9 কিলোমিটাৰ তো যাই আছো দে আৰুখন ব্ৰিজ ইফালে ৰাউণ্ড মাৰিছে ইফালৰ পৰা সিফালে ৰাউণ্ড মাৰিছে ইখন ডিষ্ট্ৰিক্টৰ পৰা মানে ইখন ডিষ্ট্ৰিক্ট গাঁও নেকি তো এইখন ব্রিজ হয়েছে গাঁওর উপরে হয়েছে এনেকুৱাকৈ এইবোৰ মানে তলত ঘর আছে এইবোৰ সকলোবোৰ গাঁও ইফেলে আছে গাঁও তো ব্রিজখন মানে উপরে উপরে গৈছে গাঁওবোৰ তলত আছে ইফেলে মজা আমি মানে এতিয়া ব্রিজখন চেৰাই মানে ইফেলে শুদিয়া পালোহি আর ইফালৰ পৰা যাই অরুণাচল প্ৰদেশ তো যাই আছো লাস্টলৈকে দেখাম ক'ত আছে গেটটো তারপরে মানে সমাপ্ত করেন ভিডিওটো তো আমি এটা পালো হে শান্তিপুর গেট আর ওইফালের পরা মানে আসামর পরা এই তিনিসুকিয়া হয় ফেলে মানে অরুণাচল যাব পারে রুকো গেলো মই আর ওইফালে গেটটো দেখাই আছো ঠিক আছে আপনাদের গেটটো ঘুরে আছো তো ওইফালের পরে মানে অরুণাচল